টোকাৰী গীত দিহানাম লিখিছিলোঁ আৰু দুয়ে প্ৰেৰণো কৰিছিলোঁ, গাইছিলোঁ। আজি পুনৰ ভণ্টিক লগ পাই দ্বিতীয়টো দিহানাম টোকাৰী গীত গাবলৈ আগবাঢ়িছোঁ। গতিকে ভগৱানে তেওঁক ন্যায় দিয়ক। কৃষ্ণ। মই আহিলোঁ বৈকুণ্ঠলৈ গৰিমা, তুমি নাকান্দিবা, পিতৃ তুমি নাকান্দিবা, ভনী পামি তুমি নাকান্দিবা, জুবিন গাৰ্গৰ আশ্ৰমখনি গৰিমা, যতনে ৰাখিবা, ৰাম ৰামে ছিংগাপুৰত প্ৰগ্ৰেম আছিল গৰিমা, তুমিও নাহিলা, বিশ্বাসতে মেনেজাক গৰিমা, লগতে পঠালা, ঐ ৰাম শকুনিৰ চালনা গৰিমা, মেনেজাই চলালে, সাগৰৰ তলিত শুৱাই গৰিমা, মোকে যে মাৰিলে, হে ৰাম ৰামে বৈকুণ্ঠলৈ অহা সময়ত গৰিমা, তোমাক লগ নাপালোঁ, পিতৃ তোমাক লগ নাপালোঁ, মোৰ মনৰ কিছু কথা গৰিমা, কবলৈ নাপালোঁ, ঐ ৰাম সাগৰৰ তলিত শুয়ে গৰিমা, বৈকুণ্ঠে আহিলোঁ, অহা সময়ত গৰিমা, মাতে খাই নাপালোঁ, পিতৃ মাতে খাই নাপালোঁ, ঐ ৰাম বৈকুণ্ঠৰ পৰা গৰিমা, জুবিনেহে কৈছোঁ, সোণাপুৰৰ সমাধি গৰিমা, যতনে ৰাখিবা, ঐ ৰাম মনুষ্যৰ অসুৰ পৰা গৰিমা, সাৱধানো হবা, হে ৰাম ৰামে সোণাপুৰৰ সমাধি গৰিমা, জুবিন ক্ষেত্ৰৰ নামে, আশ্ৰম ৰূপে সজাই থবা গৰিমা,
যতনে ৰাখিবা ঐ ৰাম 40,000 গীতৰ সুৰত গৰিমা তুমি জীয়াই থাকা মই থকাই অনুভৱ গৰিমা গীতৰ সুৰত পাবা অভিনয়টো পাবা ৰাম ৰাম মোৰ যত বস্তু আছে গৰিমা জুবিন ক্ষেত্ৰত থবা আশ্ৰমতো থবা সময় পালে গীত বজায় গৰিমা গীতত মোকে পাবা ঐ ৰাম বিশ্ববাসী বাবে হব গৰিমা সমাধি মোৰ আশ্ৰম সেয়েহে জুবিন ক্ষেত্ৰ ৰাম পৃথিৱী থকালৈকে গৰিমা সমাধি থাকিব জুবিনো থাকিব গৰিমা তুমি নাকান্দিবা আনন্দতে থাকা কৃষ্ণ এয়া শ্ৰী শ্ৰী বিষ্ণু শিৱ গণেশ আইনভনী থানত এই চৰ্চিত দ্বিতীয়টো টোকাৰী গীত দিহানাম জুবিন গাৰ্গ বৈকুণ্ঠলৈ যোৱাৰ পাছত লিখাত এই ভণ্টিক পাই দ্বিতীয়টো গাই আপোনাৰ লোকলৈ পুনৰ বিশ্ব পাহৰিছে যদি বিশ্ববাসীক সোঁৱাই দিছোঁ তেওঁ লিখীয়া আমাৰ এই বিশ্বৰ ব্ৰহ্মাণ্ডত কৈছোঁ নহয় তেনেকুৱা এজন আকৌ আমাৰ জন্ম নহয় এনেকৈ নিজেই লিখা হাজাৰ হাজাৰ গীতেৰে সুৰ দিয়া আৰু প্ৰতিটো মুহূৰ্তত আগুৱাই যোৱা তেনেকুৱা এজন আমি হয়তো নাপাম গতিকে পুনৰ তেওঁ আত্মাৰ সদগতি পাই আমাৰ বৈকুণ্ঠৰ আহি তেওঁ আত্মাই পুনৰ এজন পুৰুষ এনেকুৱা গীতৰ গুৰু হৈ আমাৰ এই বিশ্বত জন্ম হ'বৰ কাৰণে মই সদায় তুতি কৰোঁ তেওঁ যি আত্মা যিদৰে নৰহত্যাৰ কবলত পৰি তেওঁ বৈকুণ্ঠলৈ গ'ল আকৌ পুনৰ আমাৰ এই মায়া পৃথিৱীত তেওঁলোক আহি তেওঁ পুনৰ জন্ম হ'বৰ কাৰণে মই সদায় তুতি কৰিম তেওঁক সদায় আত্মাত ৰাখিছোঁ জয় জুবিন দা জয় জুবিন দা